সকলোকে নমস্কাৰ জনাইছো বহুদিন বিৰতিৰ অন্তত আজি আপোনাৰ কাৰণে মই লৈ আহিছো মাইক্ৰসফট এক্সেলৰ এখন ধুনীয়া শীট যিখন শীটে আপোনাক কিছুমান বস্তু শিকাব আৰু শীটখনৰ নামটো হৈছে ডিসকাউন্ট শীট আমি ডিসকাউন্টৰ ক্যালকুলেশনটো কেনেকৈ কৰো বা ডিসকাউন্টৰ ক্যালকুলেশনটো কেনেকৈ ওলোৱা হয় তো সেই তাৰ ওপৰত মই আজি আপোনাক অকমান দেখাম তো মোৰ কিবা পাৰ্সোনাল প্ৰবলেমৰ কাৰণে আপোনাৰ মই ভিডিও দিব বনাব পৰা নাছিল আপোনাৰ সময়ৰ কাৰণে সময়ৰ অভাৱ তো আজিৰ পৰা ষ্টাৰ্ট কৰিম বুলি ভাবিছো আৰু নতুনকৈ তো আপোনাৰ আশা কৰিছো আপোনাৰ ভাল পাব আৰু আপোনাৰ শেয়াৰ কৰিব বস্তুবিলাক তো ফাৰ্স্ট মই ইয়াতে লিখি লৈছো আপোনাৰ এমএছ এক্সেল ডিসকাউন্ট বিল বুলি সিৰিয়েল নাম্বাৰ কাস্টমাৰ নেম আইটেম ৰেট ডিসকাউন্ট এমাউন্ট আৰু এমাউন্ট এই বস্তুখিনি মই ধুনীয়াকৈ শীটখনত লিখি লৈছো আপোনাক এইখিনি চাই ল'ব ধুনীয়াকৈ আৰু যদি আপোনাৰ ধৰি জুম কৰিব পাৰে তো ম্যাগনিফায়াৰটো ইউজ কৰিব পাৰে ম্যাগনিফায়াৰ ইউজ কৰিলে আপোনালোকে ডাইৰেক্ট জুমটো কৰিব পাৰে ডাইৰেক্ট অন স্পটত গৈ আপুনি জুম কৰিব আৰু কন্ট্ৰোল প্লাস কৰি দিলে সৰি উইন্ডোজ প্লাসত জুম হ'ব জুম ইন আৰু উইন্ডোজ মাইনাসত জুম আউট হ'ব অল বৰ্ডাৰ কৰি দিছো মই অল বৰ্ডাৰ ধুনীয়াকৈ এইখিনি আপোনাক মিলাই ৰাখিব যিখিনি বেছিক হয় আৰু যিখিনি মোৰ নতুন সাবস্ক্ৰাইবাৰ আছে বা যিখিনি মোৰ নতুন ভিউৱাৰ আছে যে আপোনালোক আমাৰ আগৰ যিখিনি বেছিক আপোনাৰ এক্সেলৰ যিখিনি বেছিক কোৰ্স আছে বা ৱৰ্ড এক্সেলৰ ওপৰত তো সেইখিনি আপোনালোকে চাই ল'ব পাৰে তেতিয়া আপোনাৰ বস্তুখিনি ভালকৈ ডিটেইলছত বুজি পাব ভিডিও দিব মন যায় ভিডিও বনা কিন্তু মোৰ সময়ৰ প্ৰবলেম খুব সময়ৰ প্ৰবলেম মোৰ কাৰণে মই বনাব পৰা নাই ভিডিও বা কিছু টপিক ভাল টপিক বহুত আছে মই দি থাকিম বাৰু আপোনালোকে চাই থাকিব সাপোৰ্ট কৰিব তো এখানে মই ধুনীয়া কালাৰ সেলেকশন দি ৰলো সিৰিয়েল নাম্বাৰ কাস্টমাৰ আইটেম ৰেট গোটেইখিনি ওপৰ কালাৰ সেলেকশন মই ধুনীয়াকৈ দি লৈছো এটা ইয়াতে মই আপোনাৰ নেম সিৰিয়েল নাম্বাৰ নেমখিনি মই দিলো তাৰ পিছত আইটেম কি আইটেম আমি পাৰচেজ কৰিম মানে কিনিম বা কি আইটেম আমি বিক্ৰী কৰিম তো তাৰ ওপৰত আমি বস্তুটো বনাইছো তো এতিয়া ধুনীয়াকৈ আগতে লিখি ল'ব যিখিনি বস্তু আপোনাক লাগে যিখিনি আপোনাৰ ডাটা হয় এক্স্যাক্টলি আৰু ধৰক কাৰোবাৰ থেকে বস্তু বিক্ৰী কৰিছে তাৰ ওপৰতো আপুনি শীটখন বনাব পাৰে বা কাৰোবাৰ পৰা আপুনি কিবা কিনিছে তাৰ ওপৰতো আপুনি শীটখন বনাব পাৰে এটো অকল ডিসকাউন্টৰ ক্যালকুলেশনটো মানে ডিসকাউন্টটো কেনেকৈ ক্যালকুলেশন কৰিব তাৰ ওপৰত এক নম্বৰ দিছো মই নাম দিছো কাস্টমাৰ নেম ৰাজীৱ নাথ দুই নম্বৰ দিছো আপোনাৰ সঞ্জয় ডেকা তিন নম্বৰ দিছো মই বিকাশ শৰ্মা তাৰপিছত আপোনাৰ চাৰি নম্বৰটো মই দিছো ত্ৰিদীপ কলিতা পাঁচ নম্বৰটো দিছো মই জয়দেৱ ডেকা তাই ভয়েসটো অকমান আজি বেলেগ পাব কাৰণ মই অকমান সৰ্দি লাগি আছে অকমান কাহ হৈছে তো আপোনাৰ এইখিনি একো ভুল নাভাবিব আৰু তো মই আইটেম নেমখিনি দি দিলো মোবাইল টিভি ফ্ৰিজ তাৰপিছত আপোনাৰ ইয়াতে কিবা দি দিলে হ'ল আৰু ধৰি লওক ওয়াটছে দি দিলো বা ওয়াশিং মেচিনো দিব পাৰে ওয়াশিং মেচিন দিলে আপোনাৰ সেলটো অকমান দীঘলীয়া হৈ যায় সেইকাৰণে ওয়াটছটো দি দিম ওয়াশিং মেচিনটো কাটি দিছো মই তো আপোনাক কৰি বস্তুবিলাক চাব ধুনীয়া প্ৰেক্টিছ কৰিব বা আপুনি ধুনীয়া নোটছ কৰি লিখিব ৰাখিব এইখিনি আপোনাক লাগিব ইণ্টাৰভিউ দিব গ'লে বা আপুনি যদি কোনোবা এটা আপোনাৰ কোম্পানী হওক বা কিবা এটা অৰ্গেনাইজেশ্যনত যদি আপুনি কিবা এটা ইণ্টাৰভিউ দিব যায় ফাৰ্ষ্ট আপোনাৰ ৱৰ্ড এক্সেলটো চাব দিব বা ৱৰ্ড এক্সেলটো আপোনাক ফাৰ্ষ্ট কৰিব দিব তাৰপিছতে আপোনালোকৰ বাকী যিমান ডাঙৰ কোৰ্ছ আছে সেইবিলাকৰ বিষয়ে সুধিব ফাৰ্ষ্ট যদি আপোনালোকে বেছিকটো যদি আপোনালোকৰ ৰং হৈছে তেতিয়াহ'লেতো আগত আৰু ভাবিব আৰু আগতো একো নাজানে সেইকাৰণে বেছিক কনচেপ্টখিনি আপোনালোকে পুৰা ক্লিয়াৰ কৰি ল'ব ফাৰ্ষ্টে তাৰপিছতে আপোনালোকে বেলেগবিলাক চাব যেনেকৈ আপোনাৰ পেজ মেকাৰ কৰেল ড্ৰ টেলি ডিটিপি এইবিলাক আপোনাৰ পিছত ফাৰ্ষ্ট পাৰ্ট হৈছে আমাৰ ৱৰ্ড এক্সেল আৰু পাৱাৰ পইণ্ট এই তিনিটা বস্তু আপোনাৰ পুৰা প্ৰপাৰলি একদম ক্লিয়াৰ কৰি ল'ব যাতে কোনোবা এটা ইণ্টাৰভিউ দিবলৈ আপুনি লাজ পাব লগা নহয় বা আপুনি নাজানাকৈ নাথাকে যিখিনি কৰিব দিয়ে সেইখিনি কৰিব পাৰে সেইটোৱে তো মই মোবাইল আইটেমখিনি কৈ দিছোঁ মোবাইল টিভি ফ্ৰিজ ৱাটছ আৰু মোবাইল দেন এইটো মই এনেকৈ ৰাখিছোঁ ৰেটটো মই ধৰিছোঁ ৩৫,০০০ তাৰপিছত এইটো ধৰিছোঁ ৩৭,৫০০ ২৯,৯০০ ১৪,৫০০ আৰু ৬৫,৪০০ টকা মই ধৰিছোঁ ইয়াৰ পৰা ডিছকাউণ্ট এতিয়া আমি বুজি পাওঁ কাৰণ ডিছকাউণ্টটো আমি নিজৰ মতে দিছোঁ যেতিয়া আপুনি ক'ৰবাত সিহঁত কাম কৰিব তেতিয়া সিহঁতৰ মতে আপোনাক ডিছকাউণ্টটো ধৰি দিব যে তুমি ইমান পাৰ্চেণ্ট ডিছকাউণ্ট লগাই দিয়া এতিয়া আমি ইয়াত বুজি পোৱাৰ কাৰণে নিজে ডিছকাউণ্টটো এড কৰি লৈছোঁ ইয়াতে
মোবাইলত দিছোঁ 12%, তাৰপিছত টিভিটোত দিছোঁ 15%, ফ্ৰিজটোত দিছোঁ মই 6%, তাৰপিছত ৱাটছটোত দিছোঁ মই ধৰি লওক 7%, আৰু মোবাইলটোত দিছোঁ মই তলৰ মোবাইলটো দিছোঁ 10%. তো গতিকে পাৰ্চেণ্টেজখিনি মই ইয়াতে লগাই দিছোঁ এনেকৈ. এটা ডিছকাউণ্ট এমাউণ্টটো মই ওলাম যিটো একজেক্টলি মই কিমান ডিছকাউণ্ট পালোঁ এতিয়া সেই ডিছকাউণ্ট এমাউণ্টটো ওলাব লাগিলে মই ফৰ্মুলাত ডিছকাউণ্টৰ ফৰ্মুলাটো এতিয়া পুট কৰিব লাগিব. তো ডিছকাউণ্ট ফৰ্মুলা কি ইকুৱেল টু ব্ৰেকেট ষ্টাৰ্ট কৰিব shift 9 ব্ৰেকেট ষ্টাৰ্ট আৰু shift 0 ব্ৰেকেট ক্ল'জ. এইটো আপোনাৰ মনত ৰাখিব. shift ব্ৰেকেট ষ্টাৰ্ট কৰিব. এতিয়া ফাৰ্ষ্ট আমাৰ আছে ৰেটটো কিমান কলমছ কিমান আছে ডিত আছে. তো D3 তো ৰেটটো মই D3 কৰিলোঁ. এতিয়া D3 কিবৰ্ডত কৰিব পাৰিব নাইবা ক্লিক কৰিও কৰিব পাৰিব. স্লেছ নহ'ব চৰি স্লেছ নহয় এইটো ইনটু হ'ব D3 ইনটু 12 ডিভাইড বাই 100 মানে 100 টকাত যদি 12 টকাকৈ আপোনালোকক ডিছকাউণ্ট দিয়ে তেতিয়াহ'লে 35,000 টকাত কিমান ডিছকাউণ্ট পাব সেইটো আপোনাৰ ইয়াতে ওলাব. এণ্টাৰ কৰিব 4,200 টকা আপুনি ডিছকাউণ্ট মানে 4,200 টকা আপুনি ডিছকাউণ্ট পালে. এতিয়া ইয়াতে আপোনাৰ মই আগতে কৈছিলোঁ যে চিলেক্ট কৰা তাৰপিছত আপোনাৰ ড্ৰেগ কৰা আৰু আপোনাৰ স্ক্ৰল কৰা এই বস্তুটো আপোনাক প্লাছকেইটা বুজাই দিছিলোঁ. যদি আমি যিটো স্ক্ৰল কৰি দিওঁ ইয়াতে স্ক্ৰল কৰি দিলে আমাৰ একজেক্টলি যিটো প্ৰপাৰ যিটো ভেলু সেই ভেলুটো আমাৰ নোলাব কাৰণ প্ৰত্যেকৰে আমাৰ ডিছকাউণ্ট যিটো আপোনাৰ ডিছকাউণ্ট যিটো পাৰ্চেণ্টেজ প্ৰত্যেকৰে কি হয় বেলেগ বেলেগ হয়. যদি চবৰে ছেম পাৰ্চেণ্ট হ'লে হয় তেতিয়াহ'লে আমি এইটো ড্ৰেগ কৰি দিলে অট'মেটিক ওলাই গ'ল হয় গোটেইকেইটা চলিউশ্যন. কিন্তু ইয়াত আমি অট'মেটিক কৰিব নোৱাৰিম কাৰণ প্ৰত্যেকজন কাষ্টমাৰৰে ডিছকাউণ্টটো আইটেম ভেদে বেলেগ বেলেগ হয়. তো সেইকাৰণে আমি এটা এটাকৈ গোটেইকেইটা কৰিব লাগিব. তো ইকুৱেল টু ব্ৰেকেট ষ্টাৰ্ট কৰিব ছেম হয়. এইবাৰ আমি D4 আছোঁ ইনটু 15% ডিভাইড বাই 100. E4 কৰি নিদিব কাৰণ এইটো একজেক্ট আপোনাক নেদেখাব. আপোনাৰ পাৰ্চেণ্টটো লিখি দিব. এইটো মই আপোনাক ভুলটো দেখাই দিওঁ কাৰণ এনেকৈ আপোনাক কৰিব পাৰে. তো সেনেকৈ আপুনি নকৰিব. ইকুৱেল টু ব্ৰেকেট দিব ৰেট D4 ইনটু 15 ডিভাইড বাই 100 ব্ৰেকেট প্লাছ এণ্টাৰ. চবকেইটা এনেকৈ কৰি দিব ইকুৱেল ব্ৰেকেট বা D5 হ'ব. D5 বহুতে এইটো ভুল কৰে ষ্টুডেণ্টবিলাকে এইটো ভুল কৰে যে মই যদি কিবা এটা ধৰি লওক আপোনাক D শিকাই দিছোঁ তেওঁ মানে D6 দিলে তেওঁ D6 দিয়ে আৰু এইটো নহ'ব কাৰণ মই D6ত আপোনাক কৰি দিছোঁ কিন্তু আপুনি ধৰি লওক D9তো কৰিব পাৰে বা X9তো কৰিব বা Y9তো XYZ য'তে নহওক আপুনি সেই বস্তু চাব মাত্ৰ আপোনালোকে চাব যে কলমছ আৰু ৰ' ক'ত আছে সেইটো মই য'ত শিকাইছোঁ আপোনালোকে সেইটোৱে প্ৰপাৰলি নকৰিব কাৰণ আপুনি বেলেগতো কৰিব পাৰে বা আপুনি যদি এক্সাম দিব তাত আপোনাক বেলেগতো কৰিব দিব পাৰে. সেইটো তো মই গোটেইখিনি আপোনাক ওলাই দিলোঁ ডিছকাউণ্ট এমাউণ্ট. এতিয়া একজেক্ট এমাউণ্টটো মানে ফ্ৰিজটোত বা মোবাইলটোত আমি ডিছকাউণ্টটো পাই পিনে কিমান পইচা হ'ল বা কিমান এমাউণ্ট আমি দোকানীজনক দিব লগা হ'ল বা আমি কাষ্টমাৰজনক কাষ্টমাৰৰ পৰা ল'ব লগা হ'ল সেই বস্তুটো আমি এমাউণ্টত ওলাম. কি কৰিম এতিয়া যে ইকুৱেল ব্ৰেকেট ৰেটৰ পৰা ডিছকাউণ্ট এমাউণ্টটো মাইনাছ কৰি দিম. ৰেট আছে D3 মাইনাছ ডিছকাউণ্ট এমাউণ্ট F3 ব্ৰেকেট ক্ল'জ এণ্টাৰ. এইটো এতিয়া ইয়াত আপুনি ড্ৰেগ কৰিলে আপোনাৰ একজেক্ট চলিউশ্যনটো ওলাব. সেইকাৰণে আমি ইয়াতে ড্ৰেগ কৰোঁ. ইয়াত গোটেই এটা ফৰ্মুলা পুট নকৰোঁ আমি ড্ৰেগ কৰি দিম চবতে আমাৰ একজেক্ট ফৰ্মুলাকেইটা ওলাই যাব. তো এইখনে আছিল এটা খুব ধুনীয়া টপিক এটা ডিছকাউণ্টৰ ওপৰত. ইয়াৰ পিছত মই EMIৰ ওপৰত চিট এখন আনিম. ইয়াৰ পিছৰ টপিকটোত মানে আপোনাৰ ইনষ্টলমেণ্টৰ প্ৰচেছখিনি মই আপোনাক দেখাম. তো এইখিনি আছিলে ডিছকাউণ্ট মাইক্ৰ'ছফ্ট এক্সেল ডিছকাউণ্টৰ কেলকুলেশ্যনটো কেনেকৈ কৰিব পাৰি বা কেলকুলেশ্যনটো কেনেকৈ কৰা হয়. তো আশা কৰিছোঁ আপোনালোকক এই টপিকটো যথেষ্টখিনি সহায় কৰিব. আপোনালোকে জানিব পাৰিব আপোনালোকে শিকিব পাৰিব. তো আগত আৰু নতুন এনেকুৱা ধৰণৰ টপিক বা এনেকুৱা ধৰণৰ চিট মই লৈ আহিম. আপোনালোকে ছাপোৰ্ট কৰিব. আপোনালোকৰ ছাপোৰ্টৰ অবিহনে আমি কেতিয়াও আগবাঢ়িব নোৱাৰোঁ. আপোনালোকে কমেণ্ট কৰিব উৎসাহ দিব যাতে আমি আৰু নতুন টপিক বনাব পাৰোঁ. ভিডিঅ'বিলাক যেতিয়া বনাওঁ তাৰপিছত চালে ভাল লাগে কিন্তু বহুতে ধৰক নাচায় ভিডিঅ'বিলাক. তো যিয়ে নহওক বাৰু আজি টপিকটো ইমানতে শেষ কৰিছোঁ. ধন্যবাদ. আপোনালোক সকলোৱে ভালে থাকক.